নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। জল উন্নয়ন বিভাগত কিছুমান পদ মুকলি হৈছিলে আৰু এইবিলাক পদৰ বৰ্তমানো অনলাইন আবেদন লৈ থকা হৈছে। তো ভিডিঅ'টোত মই কম সময়তে গোটেইখিনি তথ্য আপোনালোকক জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক অসমৰ বিভিন্ন এক্সামৰ কাৰণে যদি PDF কিতাপ কিনিব বিচাৰে তেনেহ'লে আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰিব। 10,000 অসমীয়া GK প্ৰশ্ন উত্তৰ দুটা ভলিউমত আছে, আপোনালোকে এইকেইখন ল'ব পাৰে। আগন্তুক অসম পুলিচকে আদি কৰি সকলো এক্সামৰ কাৰণে হেল্পফুল হ'ব। তো ইয়াতে এই ভেকেঞ্চিটোৰ বিষয়ে কম সময়তে মই আপোনালোকক ক'ম, কাৰণ ইতিমধ্যে ইয়াৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাইছোঁ। নেশ্যনেল ৱাটাৰ ডেভেলপমেণ্ট এজেঞ্চিৰ ফালৰ পৰা আহিছিলে এই ভেকেঞ্চিকেইটা। মুঠ 62টা পোষ্ট আছে আৰু ইয়াৰে লাষ্ট ডেট হৈছে 25 জুন 2021। হাতত যথেষ্ট সময় আছে আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে। আৰু ইয়াতে প্ৰথমতে আছিলে জুনিয়ৰ ইঞ্জিনিয়াৰৰ 16টা পোষ্ট, হিন্দী ট্ৰেঞ্চলেটৰ এটা পোষ্ট, জুনিয়ৰ একাউণ্টছ অফিচাৰৰ আছে 5টা পোষ্ট, আৰু ইয়াৰ পিছতে আছে আপাৰ ডিভিজন ক্লাৰ্ক 12টা পোষ্ট। গ্ৰেজুৱেশ্যন হ'লে এপ্লাই কৰিব পাৰে এইটোৰ কাৰণে। বাকীখিনিও মই কৈ আছোঁ, ষ্টেনোগ্ৰাফাৰ গ্ৰেড ছেকেণ্ডৰ 5টা পোষ্ট আছে আৰু লাষ্ট আছে লৱাৰ ডিভিজনৰ ক্লাৰ্কৰ 23টাকৈ পোষ্ট। এইকেইটাৰ কাৰণে মাথো হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু দৰমহাৰ নিৰিখো যথেষ্ট ধুনীয়া, 35,400 মিনিমাম। আৰু ইয়াতে আপাৰ ডিভিজন ক্লাৰ্কৰ অকণমান কম, 25,500, আৰু যিটো লৱাৰ ডিভিজন ক্লাৰ্ক আছে 25,500ৰ পৰা আৰম্ভ। কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হয়, কিন্তু এপ্লাই কৰোঁতে আপোনালোকে আবেদন মাচুল দিব লাগিব ইয়াতে। আৰু ইয়াৰ এপ্লাইটো মে' মাহৰ 10 তাৰিখৰ পৰাই আৰম্ভ হৈছে। অনলাইন এপ্লাই কৰাৰ লিংক বা অফিচিয়েল লিংক সকলো আমাৰ ৱেবছাইট assamjobsnews.in লাভ কৰিব, ডেছক্ৰিপশ্যনৰ পৰাই আপোনালোকে আহিব পাৰিব। তো প্ৰথম যিটো জুনিয়ৰ ইঞ্জিনিয়াৰ পোষ্ট, সেইটোৰ কাৰণে চিভিল ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগে, হিন্দী ট্ৰেঞ্চলেটৰ কাৰণে মাষ্টাৰ ডিগ্ৰী লাগিব হিন্দীত, আৰু ইয়াৰ পিছতে জুনিয়ৰ একাউণ্টছ অফিচাৰৰ কাৰণে কমাৰ্চ গ্ৰেজুৱেট হ'ব লাগে। তো তাৰ পাছৰ পোষ্ট যিকেইটা আপাৰ ডিভিজন ক্লাৰ্ক 12টা পোষ্ট আছে, যিকোনো গ্ৰেজুৱেশ্যন হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। ষ্টেনোগ্ৰাফাৰ গ্ৰেড ছেকেণ্ডৰ 5টা পোষ্টৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী পাছ আৰু ষ্টেনোগ্ৰাফি কোৰ্চ থাকিব লাগিব। তো ইয়াৰ পিছতে যিটো লৱাৰ ডিভিজন ক্লাৰ্কৰ 23টাকৈ পোষ্ট আছে, এইকেইটাৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে এপ্লাই কৰিব পাৰে। আপোনাৰ টাইপিং স্পীডটো যথেষ্ট লাগিব, 35 ৱৰ্ড প্ৰতি মিনিটত ইংলিছত অথবা 30 ৱৰ্ড প্ৰতি মিনিটত হিন্দী পাৰিব লাগিব। তো আপোনালোকে গোটেইখিনি গমেই পালে। এইবিলাক এক্সামৰ কাৰণে যদি আপোনালোকে PDF কিতাপ কিনিব বিচাৰে assamgkpdf.com ভিজিট কৰিব। সকলো ধৰণৰ অসমীয়া বা ইংৰাজী, GK হওক, মেথছ হওক, সকলো কিতাপ লাভ কৰিব, অসমীয়াত আছে ধুনীয়াকৈ। তো ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক। ধন্যবাদ।